নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এসামিস অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, ইতিমধ্যে আজি পুৱাই 9টা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে আৰু ইয়াৰ প্ৰতিটো খবৰেই আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ, সেয়েহে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ এই 9টা গুৰুত্বপূৰ্ণ খবৰ জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনো মই সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে হাৰি নাযাব প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি আঁচনিত দুৰ্নীতি কৰাসকল। কৃষিমন্ত্ৰী অতুল বৰাৰ পিছত এইবাৰ সকিয়নি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। এতিয়া ৰাজ্যত সৰ্বত্ৰ চৰ্চা চলিছে পি এম কিষাণ নিধিত চলা কেলেংকাৰীৰ কথা। নতুন নতুন তথ্য নিতৌ পোহৰলৈ আহিছে। চৰকাৰী চাকৰিয়ালেও পাইছে এই যোজনাৰ টকা। ধনী মানুহৰ নামো সোমাইছে হিতাধিকাৰীৰ তালিকাত। কিন্তু কেনেকৈ সম্ভৱ হৈছে এই কাম? কোনে কৰিছে এই ব্যাপক খেলি মেলি? এই বাতৰিবোৰ প্ৰকাশ পাই থকাৰ সময়তে সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত শুকুৰবাৰে নিজৰ স্থিতি স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ক'লে যে পি এম কিষাণ নিধিৰ বিষয়ত তদন্ত চলি আছে। আমাৰ চৰকাৰ কেলেংকাৰীৰ ক্ষেত্ৰত শূন্য সহনশীলতা নীতি গ্ৰহণ কৰিছে আৰু ভৱিষ্যতেও কৰিম। কাকো ৰেহাই নিদিওঁ, কাকো কেলেংকাৰী কৰিবলৈ দিয়া নহ'ব। আমাৰ চৰকাৰে সদায় কেলেংকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লৈ আহিছে আৰু ভৱিষ্যতেও ল'ব। কেলেংকাৰী কৰি কোনো হাৰি যাব নোৱাৰে, এই কথা মই স্পষ্টকৈ জনাই আহিছোঁ, এইদৰে ক'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বন্ধুসকল, তাৰ পিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে নিজ দলৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ বিধায়ক শিলাদিত্য দেৱৰ। গুৱাহাটীৰ পৰা এজন নেতাই ফোন কৰে কাক এৰিব লাগে কাক ধৰিব লাগে। বিজেপি দলৰ পৃষ্ঠপোষকতাত চলিছে দুৰ্নীতি। ক্ৰমাৎ দূৰত্ব বৃদ্ধি পাইছে বিধায়ক শিলাদিত্য দেৱ আৰু গ্ৰামোন্নয়ন মন্ত্ৰী নৱকুমাৰ দলৰ মাজত। বৃহস্পতিবাৰে মন্ত্ৰী নৱ দলৰ উপস্থিতিত হজাত অনুষ্ঠিত হোৱা গ্ৰামোন্নয়ন বিভাগৰ পৰ্যালোচনা সভালৈ নামাতিলে স্থানীয় বিধায়ক শিলাদিত্য দেৱক, যাৰ ফলত এতিয়া মন্ত্ৰীৰ বিৰুদ্ধে তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছে বিধায়ক শিলাদিত্যই। আনকি ৰাজহুৱাকৈ বিধায়কজনে গ্ৰামোন্নয়ন বিভাগ সম্পূৰ্ণ ফেইল বুলি মন্তব্য কৰে। এতিয়া সমগ্ৰ বিষয় মুখ্যমন্ত্ৰীক অৱগত কৰিম বুলি কয়। এক প্ৰকাৰ মন্ত্ৰী নৱকুমাৰ দলে চেলেঞ্জ দিলে বিধায়কজনে। বিজেপিৰ বিতৰ্কিত বিধায়ক শিলাদিত্যদেৱে কয় যে সজাত গ্ৰামোন্নয়ন বিভাগত সৰ্বাধিক দুৰ্নীতি হৈছে। এখন আঁচনি 4 বাৰকৈ ধৰা হৈছে কিন্তু এচপৰাও মাটি পৰা নাই। কাম নকৰাকৈ জব কাৰ্ডৰ টকা পাইছে, এয়া কি দুৰ্নীতি নহয় নেকি? ইয়াৰ উচিত তদন্ত হ'ব নালাগে নেকি? এই দুৰ্নীতিবোৰ মন্ত্ৰীৰ ওচৰত উত্থাপন কৰিম বুলি ভাবিছিলোঁ যদিও মোক নামাতিলে। মোক মন্ত্ৰীয়ে ফোন কৰা নাই, মইহে কৰিছিলোঁ। সভাত যদি নামাতে আমি ক'ত ক'ম এই দুৰ্নীতিবোৰৰ বিষয়ে? বিধায়ক শিলাদিত্যই লগতে কয় যে সমগ্ৰ বিষয়টো মুখ্যমন্ত্ৰীক অৱগত কৰিম। গ্ৰামোন্নয়ন বিভাগ সম্পূৰ্ণ ফেইল। সজাত চলা দুৰ্নীতি সন্দৰ্ভত মন্ত্ৰীয়ে হয়তো গমেই নাপায়। গুৱাহাটীৰ পৰা ফোন কৰি সজাত চলাব বিচাৰিছে। ট্ৰাক ধৰিলে এৰিবলৈ গুৱাহাটীৰ পৰা ফোন কৰা সংগঠনৰ নেতাক ফাদিল কৰি দিম বুলি সকিয়নি শিলাদিত্য দেৱৰ। এতিয়া সহ্য নহয়, প্ৰতিবাদ কৰিম। খাটি বিজেপিৰ মানুহ পইচাৰ লালসাত দুৰ্নীতিত লিপ্ত হৈছে। কাণ্ডত বেগ লোৱা মানুহে সংগঠিত কৰিছে দুৰ্নীতি। টিকট কটা আৰু দিয়া কৰে এইবিলাক নেতাই, এনেদৰে কয় বিধায়ক শিলাদিত্য দেৱে। বন্ধুসকল, তাৰ পিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে নগাঁও চহৰৰ মাজমজিয়াত দিন দুপৰতে আৰক্ষীৰ পিষ্টল কাঢ়ি নিয়াৰ চেষ্টা ড্ৰাগছ মাফিয়াৰ। আৰক্ষীৰ গুলীচালনা, ড্ৰাগছ মাফিয়াৰ ৰম্যভূমিত পৰিণত হৈছে এতিয়া নগাঁও চহৰ। নগাঁও চহৰৰ মাজমজিয়াৰ সাদ্যব্যস্ত অঞ্চল বৰবজাৰত দিন দুপৰতে আৰক্ষী আৰু অপৰাধীৰ মাজত হতাহতিৰ সৃষ্টি হয়। আব্দুল আলী নামৰ এটা ড্ৰাগছ মাফিয়াই আৰক্ষীৰ এটা 3জনীয়া দলৰ সৈতে হতাহতিত লিপ্ত হয়। আৰক্ষী আৰু প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি আব্দুল আলীয়ে বনিয়া নামৰ আৰক্ষী বিষয়াগৰাকীৰ পৰা মাৰপিট কৰি পিষ্টল কাঢ়ি নিয়াৰ চেষ্টা কৰে। অৱশেষত উপায়ন্তৰ হৈ আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয়। ইতিমধ্যে ভৰিত গুলী লাগি আহত হোৱা আব্দুল আলীক নগাঁৱৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। উল্লেখযোগ্য যে আহত আব্দুল আলী পূৰ্বতে আৰক্ষীত কৰ্মৰত আছিল আৰু আৰক্ষীত থকা অৱস্থাতো তেওঁ বহু অপৰাধজনিত ঘটনাত জড়িত হৈ পৰিছিল। ইতিমধ্যে ঘটনা সন্দৰ্ভত নগাঁও আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে কভিড-19 ৰোগীৰ ক্ষেত্ৰত হাইড্ৰক্সিক্লোৰোকুইনে ভাল ফলাফল দেখুওৱা নাই। মেলেৰিয়াৰ ঔষধ হাইড্ৰক্সিক্লোৰোকুইনে কভিড-19 আক্ৰান্ত ৰোগীসকলৰ ক্ষেত্ৰত বিশেষ ভাল ফল দেখুওৱা নাছিল। বিশ্বৰ আগশাৰী চিকিৎসা পত্ৰিকা বি এম জেদ বৃহস্পতিবাৰে প্ৰকাশ পোৱা 2টা পৃথক পৃথক লেখাত এই কথা প্ৰকাশ। ৰিউটাৰ্ছৰ এক প্ৰতিবেদন মতে চীনত কৰা এক পৰীক্ষাত 150 গৰাকী কভিড-19 ৰোগীক হাইড্ৰক্সিক্লোৰোকুইনেৰে চিকিৎসা কৰা হৈছিল। ইয়াত দেখা যায় যে তেওঁলোকে এই ঔষধেৰে চিকিৎসা নকৰোৱা ৰোগীৰ তুলনাত বিশেষ কোনো ভাল ফলাফল দেখুওৱা নাই। তদুপৰি মেলেৰিয়াৰ ঔষধ প্ৰয়োগ কৰা ৰোগীসকলৰ ক্ষেত্ৰত ঔষধটোৰ বেয়া প্ৰভাৱ প্ৰায়
বেশিকৈ দেখা গৈছে। আনহাতে ফ্রান্সত কৰা এক গৱেষণাত দেখা যায় যে উক্ত ঔষধে কোভিড-19 চিকিৎসাধীনত হৈ অক্সিজেন লবলগীয়া হোৱা ৰোগীসকলক আইচিইউত ভৰ্তি হোৱা বা মৃত্যু হোৱাৰ পৰা বিশেষ ৰক্ষা নকৰে। উল্লেখযোগ্য যে মেলেৰিয়াৰ ঔষধ হাইড্ৰক্সিক্লোৰোকুইনক প্ৰথম অৱস্থাত কৰোনা ভাইৰাছ বিৰোধী যুঁজখনৰ গেম চেঞ্জাৰ হিচাপে গণ্য কৰা হৈছিল। ভাৰত বিশ্বৰ সৰ্বাধিক হাইড্ৰক্সিক্লোৰোকুইন প্ৰস্তুতকাৰী দেশ। যোৱা এপ্ৰিলত আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে এই দৰৱবিধ বিচাৰি ভাৰতক অনুৰোধ জনাইছিল। ভাৰতে আমেৰিকা, ব্ৰাজিল আৰু ইজৰাইলৰ দৰে শক্তিশালী দেশক হাইড্ৰক্সিক্লোৰোকুইন যোগান ধৰিছিল। বন্ধুসকল, তাৰপিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে ভাৰতলৈ বিশ্ববেংকৰ $1 বিলিয়ন আৰ্থিক পেকেজ। ভাৰতলৈ বিশ্ববেংকৰ আৰ্থিক সহায়। কৰোনাৰ সংকটৰ সৈতে যুঁজিবলৈ ভাৰতক বিশ্ববেংকে প্ৰদান কৰিছে $1 বিলিয়ন আৰ্থিক সাহাৰ্য। এই আৰ্থিক সাহাৰ্যৰে ভাৰতে কৰোনা ভাইৰাছত আক্ৰান্ত ৰোগীৰ উন্নত চিকিৎসাৰ লগতে এই সময়ৰ কল্যাণকামী বিভিন্ন চৰকাৰী আঁচনিত ব্যয় কৰিব পাৰিব। সামাজিক সুৰক্ষা পেকেজ হিচাপে বিশ্ববেংকে ভাৰতলৈ আগবঢ়াইছে এই আৰ্থিক সাহাৰ্য। উল্লেখযোগ্য যে বিশ্ববেংকে বিশ্বৰ কেইবাখনো দেশক এই সময়ত জৰুৰীকালীন সাহাৰ্যও আগবঢ়াইছে। পাকিস্তানক $20 কোটি, আফগানিস্তানক $10 কোটি, মালদ্বীপক $73 লাখ আৰু শ্ৰীলংকাক $12.86 কোটি আৰ্থিক সাহাৰ্য আগবঢ়াইছে। বন্ধুসকল, তাৰপিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে ভাল খবৰ। অসমত আৰু এগৰাকী কৰোনা ভাইৰাছত আক্ৰান্ত ব্যক্তি সুস্থ হ'ল। ৰাজ্যত কৰোনা ভাইৰাছ আক্ৰান্তৰ সক্ৰিয় কেছৰ সংখ্যা শুকুৰবাৰে 42 গৰাকীলৈ হ্ৰাস পায়। ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰযোগে এগৰাকী কৰোনা আক্ৰান্তক চিকিৎসাৰ অন্তত সুস্থ হৈ উঠাৰ পাছত চিকিৎসালয়ৰ পৰা মুকলি দিয়াৰ পাছত এক্টিভ কেছৰ সংখ্যা আৰু এটা হ্ৰাস পায়। জনাবলৈ পাই সুখী হৈছোঁ যে আৰু এগৰাকী কোভিড-19 আক্ৰান্তক পৰীক্ষাত নিগেটিভ অহাৰ পাছত মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়ৰ পৰা মুকলি কৰি দিয়া হয়। ৰাজ্যত আৰোগ্য লাভ কৰা ৰোগীৰ সংখ্যা 41 গৰাকীলৈ বৃদ্ধি পায়। হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত এইদৰে লিখে, উল্লেখযোগ্য যে বিগত 13 মেত ৰাজ্যত 15 জনৰ শৰীৰত আৰু 14 মেত 7 গৰাকী লোকৰ শৰীৰত কৰোনা ভাইৰাছৰ উপস্থিতি ধৰা পৰিছিল। ৰাজ্যত বৰ্তমানলৈকে 86 গৰাকী লোক কৰোনা ভাইৰাছত আক্ৰান্ত হোৱাৰ বিপৰীতে 41 গৰাকী লোক চিকিৎসাৰ অন্তত সম্পূৰ্ণ সুস্থ হৈ চিকিৎসালয়ৰ পৰা উভতিছে। অসমত 2 গৰাকী লোক কৰোনা ভাইৰাছৰ ফলত মৃত্যু হৈছে আৰু 1 জন লোক সুস্থ হৈ উঠাৰ পাছত নিজ ৰাজ্যলৈ উভতি গৈছে। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে চীনক সৰ্বনাশ কৰাৰ বাবে আমেৰিকাই গ্ৰহণ কৰিলে এটা বৃহৎ পদক্ষেপ। কৰোনা ভাইৰাছৰ সংহাৰ অব্যাহত থকাৰ সময়তে বিশ্বৰ 2খন অন্যতম প্ৰভাৱশালী দেশ আমেৰিকা আৰু চীনৰ মাজত বৃদ্ধি পাবলৈ ধৰিছে সংঘাত। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে চীনক পুনৰ এবাৰ সকিয়নি প্ৰদান কৰিছে। তদুপৰি ট্ৰাম্পে চীন ষ্টক মাৰ্কেটক বিনিয়োগ হৈ থকা US পেঞ্চন ফাণ্ড প্ৰত্যাহাৰ কৰাৰ দৰে এটা কঠোৰ সিদ্ধান্ত ঘোষণা কৰে। ইতিমধ্যে এই বিনিয়োগ প্ৰত্যাহাৰ কৰাৰ বাবে প্ৰাৰম্ভিক কাম কাজ আৰম্ভ কৰা বুলিও ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে জানিবলৈ দিয়ে। ট্ৰাম্পৰ এই ঘোষণাই চীনৰ ষ্টক মাৰ্কেটত বিৰূপ প্ৰভাৱ পৰিব বুলি বহুতো বিশেষজ্ঞই ধাৰণা কৰিছে। ইয়াৰ পূৰ্বেও আমেৰিকাই চীনৰ সৈতে সকলো ধৰণৰ সম্পৰ্ক শেষ কৰাৰ ধমকি প্ৰদান কৰিছিল। ফৰ্বছ বিজনেছ নিউজক দিয়া ইণ্টাৰভিউত ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে কয় যে আৰু বহুত বস্তু আছে যি আমি কৰিব পাৰোঁ। তেওঁ লগতে কয় যে চীনে আমাক হতাশ কৰিছে। তেওঁ লগতে এইটো কয় যে আমেৰিকাই বাৰম্বাৰ চীনক কৈ আছে যে কৰোনাৰ উৎপত্তিৰ তদন্তৰ বাবে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা দল ইউহানৰ লেবৰেটৰীত যোৱাৰ অনুমতি প্ৰদান কৰিব লাগে, কিন্তু তেওঁলোকে এই কথাটো নামানে। এটা প্ৰশ্নৰ উত্তৰত ট্ৰাম্পে কয় যে তেওঁৰ চীনৰ ৰাষ্ট্ৰপতিৰ সৈতে ভাল সম্পৰ্ক যদিও এতিয়া তেওঁৰ সৈতে কথা পাতিব নিবিচাৰে। উল্লেখযোগ্য যে চীনৰ ইউহান চহৰৰ পৰা উৎপত্তি হোৱা কৰোনা ভাইৰাছে বিশ্বৰ 195খন দেশত সংহাৰী ৰূপ ধাৰণ কৰিছে। এই পৰ্যন্ত বিশ্বৰ 43 লাখৰো অধিক লোক ইয়াৰ দ্বাৰা সংক্ৰমিত হৈছে আৰু মৃত্যু হৈছে প্ৰায় 3 লাখ লোকৰ। ইফালে বিশ্বৰ ভিতৰতে সৰ্বাধিক আক্ৰান্ত আৰু মৃত্যু হোৱা দেশখন হৈছে আমেৰিকা। আমেৰিকাত 14 লাখ আক্ৰান্ত হোৱাৰ বিপৰীতে 84,119 গৰাকী লোক মৃত্যুৰ মুখত পৰিছে। বন্ধুসকল, তাৰপিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে সুখবৰ। সাধাৰণ ৰোগীৰ বাবে খুলি দিয়া হ'ল GMCH। সাধাৰণ ৰোগীৰ বাবে খুলি দিয়া হ'ল গুৱাহাটী চিকিৎসা মহাবিদ্যালয়। শুকুৰবাৰৰ পৰা মুকলি কৰা হৈছে সাধাৰণ ৰোগীৰ বাবে। এগৰাকী চিকিৎসকৰ দেশত কৰোনা ভাইৰাছৰ অৱস্থিতি ধৰা পৰাৰ পাছতে বন্ধ কৰি দিয়া হৈছিল GMCH। বিগত 9 মেৰ পৰা সাধাৰণ ৰোগীৰ বাবে বন্ধ আছিল হাস্পাতালখন। পৰিস্থিতি ঠিকেই থাকিলে সাধাৰণ ৰোগীৰ বাবে খুলি দিয়াৰ কথা কিছুদিনৰ পূৰ্বে সংবাদমেলত অৱগত কৰিছিল স্বাস্থ্যমন্ত্ৰীয়ে। চিকিৎসালয়খনৰ সহস্ৰাধিক চিকিৎসক চিকিৎসা কৰ্মীৰ কৰা হৈছিল কৰোনা ভাইৰাছৰ পৰীক্ষা, কিন্তু সকলোৰে পৰীক্ষাৰ ৰিজাল্ট নিগেটিভ অহাৰ পাছতে এই সিদ্ধান্ত লোৱা হয়। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিয়ে হৈছে
নিজৰ দেশত কৰোনা মহামাৰীৰ সমাপ্তি ঘটা বুলি ঘোষণা কৰিলে ইউৰোপৰ এখন দেশৰ চৰকাৰে। ভাৰতৰ লগতে সমগ্ৰ বিশ্বত কৰোনা মহামাৰীয়ে সংহাৰী ৰূপ ধাৰণ কৰি থকাৰ সময়তে ইউৰোপীয়ান দেশ শ্লোভেনিয়াই দেশখনত বৃহস্পতিবাৰে কৰোনা মহামাৰীৰ সমাপ্তি ঘটা বুলি ঘোষণা কৰে। শ্লোভেনিয়া চৰকাৰে বৃহস্পতিবাৰে দেশখনত কৰোনা মহামাৰীৰ সমাপ্তি ঘটা বুলি ঘোষণা কৰাৰ লগে লগে ইউৰোপৰ প্ৰথমখন দেশ হিচাপে পৰিগণিত হয়। শ্লোভেনিয়াত বিগত দুসপ্তাহ ধৰি প্ৰতিদিনে 7 গৰাকীতকৈ কম লোক কৰোনা ভাইৰাছত নতুনকৈ আক্ৰান্ত হোৱাৰ পাছত দেশখনৰ চৰকাৰে শ্লোভেনিয়াত কৰোনা ভাইৰাছৰ মহামাৰীৰ সমাপ্তি ঘটা বুলি ঘোষণা কৰে। আনহাতে দেশখনৰ চৰকাৰে যিসকল বিদেশী লোকৰ শৰীৰত কৰোনা ভাইৰাছৰ লক্ষণ দেখা পোৱা গৈছে তেওঁলোকক শ্লোভেনিয়াত প্ৰৱেশৰ অনুমতি প্ৰদান কৰা নাই বুলি কয়। শ্লোভেনিয়াত 1,500 গৰাকী লোক কৰোনা ভাইৰাছত আক্ৰান্ত হোৱাৰ বিপৰীতে 103 গৰাকী লোকে প্ৰাণ হেৰুৱাইছিল। উল্লেখযোগ্য যে কৰোনা ভাইৰাছৰ দ্বাৰা ইউৰোপ আৰু আমেৰিকা সৰ্বাধিক ক্ষতিগ্ৰস্ত হৈছে। ইয়াৰ উপৰি ইটালী, স্পেইন, ফ্ৰান্স, জাৰ্মানীকে ধৰি প্ৰায়বোৰ দেশতে কৰোনা ভাইৰাছে ব্যাপক ক্ষতি সাধন কৰিছে। ভাৰততো আজি পৰ্যন্ত 82,000তকৈ অধিক লোক কৰোনা ভাইৰাছৰ দ্বাৰা সংক্ৰমিত হৈছে।